আমি পৃথিৱীলৈ আহিছো জন্মৰ মাধ্যমেৰে জন্ম গ্ৰহণ কৰিছো আৰু পৃথিৱীত প্ৰৱেশ কৰিছো পৃথিৱীৰ পৰা আমি জীৱবিলাক প্ৰস্থান কৰিম গ্ৰহণ কৰিব লাগিব মৃত্যু যদি গ্ৰহণ নকৰো জীৱই পৃথিৱীৰ পৰা প্ৰস্থান কৰিব নোৱাৰে জীৱ পৃথিৱীৰ পৰা প্ৰস্থান কৰাৰ ব্যৱস্থাই হ'ল জন্ম হলে মৃত্যু আৰু সৃষ্টি হলে পৃথিৱীত ধ্বংস আমি জন্ম হৈছো আৰু এদিন আমি সাদৰেৰে মৃত্যু গ্ৰহণ কৰি মৃত্যুৱে আমাক নিজে বিচাৰি আহিব আৰু এই মোৰ হাতত থকা এই পদাৰ্থটো সৃষ্টি হৈছে ই এদিন মাটিৰ লগত মিলি যাব পৃথিৱীত ধ্বংস হ'ব এয়াই প্ৰকৃতিৰ নিয়ম শ্ৰীকৃষ্ণই বৈকুণ্ঠ পয়ান গ্ৰহণ কৰি আৰু কৃষ্ণৰ বৈকুণ্ঠ পয়ান মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই ৰচনা কৰিছে মাধৱ পুৰুষে ভাবিলে জন্ম হলে জীৱবিলাকৰ মৃত্যু হয় স্বয়ং ভগৱান কৃষ্ণই নৰলীলা সমাপন কৰি বৈকুণ্ঠলৈ গুচি গ'ল এদিন আমাৰ গুৰুদেৱো দেখোন বৈকুণ্ঠলৈ যাব তেতিয়া আমি গুৰুদেৱক ক'ত লগ পাম এই নাম আমি আগবঢ়াইছো ৰাজীৱ খদিয়াৰ সহধৰ্মিনী যি আকাংক্ষা আপোনাসকলৰ মাজত গীতৰ মাধ্যমেৰে জীয়াই থাকিব ৰাজীৱ খদিয়া তেখেতৰ আকাংক্ষাবিলাক ঈশ্বৰে পৰিপূৰ্ণ কৰক মহাপুৰুষ মাধৱ গুৰুজনাই শংকৰদেৱক সুধিলে যে হে গুৰুদেৱ যিদিনা নৰলীলা সম্পাদন কৰি আপুনি বৈকুণ্ঠলৈ গুচি যাব আমি আপোনাক ক'ত বিচাৰি পাম ইমান বিনয়ীভাৱে মহাপুৰুষ মাধৱ গুৰুজনাই শংকৰদেৱক সুধিছে আৰু শংকৰদেৱ গুৰুজনে অতি সন্তুষ্টিৰে গুৰু গম্ভীৰ হাঁহি মাৰি তেতিয়া উত্তৰ দিলে ধব মূৰা থাকিবাৰ কীৰ্তন দশম মূৰা মূৰ্তিৰ সেই মাধৱ মই ক'ত থাকিম জানানে কীৰ্তন দশম মূৰৰ মূৰ্তিৰ সমান কীৰ্তন দশমত মোৰ মূৰ্তিৰ সমান তুমি মান্যতা প্ৰদান কৰিবা তাতেই তুমি মোক পাবা কীৰ্তন দশম পুথি থাকয় যথা সাক্ষাতে মাধৱ মই থাকো সেই মাধৱ যি স্থানত কীৰ্তন দশম পুথি থাকে সেই স্থানতে মই স্বয়ং উপস্থিত থাকো তুমি তাকো মান্যতা প্ৰদান কৰিবা কিন্তু তুমিওতো থাকিব লাগিব তুমি ক'ত থাকিবা ঘোষা নামে শাস্ত্ৰয়ে কয় তুমিও লিখিবা ঘোষা ৰত্নাৱলী মধ্যে তুমিও থাকিবা ঘোষা ৰত্নাৱলী মধ্যে তুমিও থাকিবা প্ৰভুৰ চৰণত নিবেদন কৰিছো সেই বিধি হাত মালি গীতৰ মাজে ৰাজীৱ তুমি জিলি থাকিবা তোমাৰ গীতৰ মাজে তুমি জিলি থাকিবা শংকৰ গুৰু জিলিকি আছে কীৰ্তন দশমৰ পাতে পাতে মাধৱদেৱ জিলিকি আছে ঘোষা ৰত্নাৱলীৰ মাজে মাজে শংকৰ গুৰু জিলিকি আছে কীৰ্তন দশমৰ পাতে পাতে কৃষ্ণ মাধৱদেৱ জিলিকি আছে ঘোষা ৰত্নাৱলীৰ মাজে মাজে ৰাম চোৱা হাস্তমে আমাক নেপেলাইবা চোৱা
উঠিছে জগতে শংকৰ মাধৱৰ মূৰ্তি দেখা পাইবা তাতে শ্ৰৱণতে পাপ হৈব হেৰাণী বান্ধৈ লোৱানা দুয়োজনা গুৰুৰ দান হৃদয়তে হৰি লৈব বাস হৃদয়তে হৰি